আপুনিও ক্ৰয় কৰাৰ সপোন দেখিছে নেকি ইলেক্ট্ৰিক বাহন সরকারি রেহাই বা রাজসাহায্যর আশাত আপুনিও ক্রয় করিব নেকি ইলেকট্রিক বাহন যদি এনে সপন দেখিছে তেন্তে আজিয়ে পাহৰি যাওক কিয়নো রাজ্য সরকারের ইলেকট্রিক বাহন নীতির জড়িয়ে গ্রাহকক করা হয়েছে কেবল প্রবঞ্চনা প্রতারণা 21 জুলাই 2021 রাজ্য সরকারে একটা অভিলাষী পদক্ষেপ গ্রহণ করেছিল বিশেষক ইলেকট্রিক বাহন সমূহের ক্ষেত্রে এই বাহন ক্রয় করার ক্ষেত্রে চারিচুকিয়া বাহনের ক্ষেত্রে প্রায় 1.5 লাখ টাকা পর্যন্ত সহায় লাভ করব গরাকিয়ে আর তার লগতে বিনামূল্যে হব পঞ্জীয়ন মাচুল পিছে রাজ্য সরকারে গ্রহণ করা এই পদক্ষেপের বিপরীতে প্রায় বিগত 3টা বছর অতিক্রম হল কিন্তু কোনো এগারী গ্রাহকে আজি পর্যন্ত লাভ নকরলে রাজ্য সরকারের এই অভিলাষী আসনির জড়িয়ে কোনো পর্যায়ত রেহাই 2021ৰ পৰা ইলেক্ট্ৰিক বাহন ক্ৰয় কৰা কোনো এগৰাকী গ্ৰাহকে লাভ কৰা নাই ৰাজসাহায্য ৰাজ্য চৰকাৰৰ ইলেক্ট্ৰিক বাহন নীতি 2021 অনুসৰি 1.5 লাখ টকাৰ তলৰ দুচকীয়া বাহনত 20,000 টকা ৰেহাই 5 লাখ টকাৰ তলৰ তিনিচকীয়া বাহনত 50,000 টকাৰ ৰেহাইৰ লগতে 15 লাখ টকাৰ তলৰ চাৰিচকীয়া বাহনত 1.5 লাখ টকাৰ ৰেহাই ভালদৰে চাওক চৰকাৰী এই গাইডলাইন 2021 চনৰ 12 জুলাই মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা সরকারে প্রকাশ কৰিছিল এই নির্দেশ পত্র পিছে সরকারিভাবে প্রকাশ করা এই নীতি নির্দেশৰ উকলিল সম্পূর্ণ 3টা বছর পিছে রহস্যজনকভাবে আজিও কার্যকরী নহল ইলেকট্রিক বাহন নীতি 2021 যার বাবে সরকারি রেহাইৰ আশাত ইলেকট্রিক বাহন ক্রয় করা সকলৰ আশাত চেঁচা পানি শুনক ভুক্তভোগীৰ নিজ মুখেৰে মই মে 2023ত লৈছিলোঁ নাই ছাবচিডি পোৱা নাই 1.5 লাখ টকামান পাম পাব বুলি কৈছিলে ডিলাৰে কিন্তু এতিয়ালৈকে একো হোৱা দিয়া নাই তেওঁলোকে কৈছে যে গভৰ্ণমেণ্টৰ ফালৰ পৰা এটা পৰ্টেল এটা ইহঁতে আলোচনা কৰি আছে খুলিব বুলি সেই পৰ্টেলত ডকুমেণ্টছখিনি আপলোড কৰি দিলে তেতিয়া ছাবচিডিটো আপোনাৰ একাউণ্টত আহি যাব কিন্তু এতিয়ালৈকে একো হোৱা নাই ইনফেক্ট ৰোড টেক্সো সম্পূৰ্ণ দিবলগীয়া হৈছে তাতেও কোনো ছাবচিডি দিয়া নাই যদিও বাহন ক্ৰয়ৰ পিছত চৰকাৰী ৰেহাইৰ বাবে বহুবাৰ ডিলাৰলৈ তাত বাতি কাঢ়িলে এইসকল গ্ৰাহকে কিন্তু লাভ নকৰিলে কোনো সুফল চৰকাৰক সেইটোৱে ক'ব বিচাৰিছিলোঁ যদি এই ছাবচিডিটো যেতিয়া এনাউন্স কৰিছিলে সেই হিচাপতে আশা কৰি আছিলোঁ যে পাম বুলি কিন্তু এতিয়ালৈকেতো কোনো ইনফৰ্মেশ্যন নাই না ডিলাৰশ্বিপৰ পৰা আছে না চৰকাৰৰ পৰা আছে ইপিনে ৰাজ্য চৰকাৰৰ ইলেক্ট্ৰিক বাহন পলিচিক লৈ নিউজ18ৰ সন্মুখত মুখ খুলিলে এটা প্ৰতিষ্ঠিত প্ৰতিষ্ঠানৰ ডিলাৰ কৰ্তৃপক্ষই একচুয়ালি এইটো একচুয়েলি গভৰ্ণমেণ্টৰ হেৰি আছিলে পলিচি আছিলে ই ভি পলিচি বাট এতিয়ালৈ আপোনাৰ সেইটোৰ কোনো একো আমি ৰেছপন্সো পোৱা নাই ভালকৈ আপোনাৰ ইণ্ডাষ্ট্ৰি ই কমাৰ্চৰ পৰা ৰিচেণ্টলি গম পাইছিলোঁ যে এটা ফৰ্ম ওলাব নতুনকৈ কিবা এই মেনুৱেল ফৰ্মৰ পৰা তেওঁলোকে এপ্লাই কৰি দিব লাগে সেইখিনি আমি গম পাইছোঁ কিন্তু এতিয়ালৈ সেই ফৰ্মটো আমি পোৱা নাই আৰু কাষ্টমাৰ এতিয়ালৈ যিমানখিনি আমাৰ কাষ্টমাৰে গাড়ী লোৱা হৈছিলে সিহঁতে এতিয়ালৈ একো ছাবচিডি পোৱা নাই চৰকাৰে প্ৰকাশ কৰা নীতিৰ বাস্তৱত নাই কোনো প্ৰয়োগ চৰকাৰে প্ৰকাশ কৰা নীতিৰ আধাৰত বিক্ৰী কৰিব পৰা নাই অসমত এখনো ইলেক্ট্ৰিক বাহন ফুল নাম দিব লগা হৈছে বাট এতিয়া ৰেজিষ্ট্ৰেশ্যন এমাউণ্ট যোনটো আছে সেইটোতে অকল অকণমান ৰিবেট পায় গভৰ্ণমেণ্টৰ ফালৰ পৰা মেবি 5% হওক বা 10% হওক ইপিনে চৰকাৰী এই নীতি কাৰ্যকৰী নকৰাৰ বাবে অসমত ব্যৱসায়িকভাৱে ইলেক্ট্ৰিক বাহন বিক্ৰীত বাধাৰ সৃষ্টি হোৱা বুলি মন্তব্য ডিলাৰ কৰ্তৃপক্ষৰ ছাবচিডি যদি কাষ্টমাৰ পালে হয়তো আমাৰ লগত চেলিং আৰু বাঢ়িলে হয় উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে পেট্ৰল ডিজেলৰ বিকল্পৰূপে ইলেক্ট্ৰিক বাহন ব্যৱহাৰৰ সপোন দেখিছে যাৰ বাবে ইলেক্ট্ৰিক বাহনৰ গৰাকী উৎসাহিত কৰিবলৈ বিশেষ ৰেহাইৰ বাবে ইলেক্ট্ৰিক বাহন নীতি 2021 প্ৰকাশ কৰিছিল কিন্তু দুৰ্ভাগ্যজনকভাৱে ইলেক্ট্ৰিক বাহন নীতি 2021 আজিও অসমত নহল কাৰ্যকৰী এতিয়া বিভাগীয় ভুল নে অইন কিবা সেয়া এতিয়াও স্পষ্ট নহয় নিউজ18ৰ অনুসন্ধানত পোহৰলৈ আহিছে চৰকাৰী ৰেহাই বিচাৰি পৰিবহণ আয়ুক্তৰ কাৰ্যালয়ত প্ৰায় 500ৰো অধিক আবেদন দাখিলৰ তথ্য পিছে আবেদনৰ এইসকল গৰাকীয়ে ৰেহাই ধন পাব নে নাই এতিয়া অনিশ্চয়তা কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট